সামাজিক মাধ্যমত মন্ত্রী অতুল বৰাক হত্যাৰ ভাবুকি এটা সংবাদ মাধ্যমৰ ডিজিটেল পেজত ভাবুকি মন্ত্রীগৰাকীক আলফাৰ সদস্য বুলি দাবী কৰি ভাবুকি এজন লোকৰ প্ৰাণোজ সান্দিল্য নামৰ ফেসবুক একাউণ্টৰ পৰা আহিছে এই ভাবুকি অতুল বৰাৰ বাসগৃহত বোমা স্থাপন কৰি হত্যাৰ ভাবুকি প্ৰদান কৰিছে ঘটনাক লৈ তৎপৰ হৈছে ডিজিপি জিপিসি ঘটনা সন্দৰ্ভত সিআইডিক এক গোচৰ ৰুজু কৰি ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ প্ৰদান কৰিছে আমি পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছো এই মুহূৰ্তৰ কেহুতীয়া খবৰ সামাজিক মাধ্যমত মন্ত্রী অতুল বৰাক হত্যাৰ ভাবুকি প্ৰদান কৰিছে এটা সংবাদ মাধ্যমৰ ডিজিটেল পেজত ভাবুকি প্ৰদান কৰিছে মন্ত্রীগৰাকীক আলফাৰ সদস্য বুলি দাবী কৰি ভাবুকি প্ৰদান কৰিছে এজন লোকে প্ৰাণোজ সান্দিল্য নামৰ ফেসবুক একাউণ্টৰ পৰা আহিছে এই ভাবুকি